26 যুজলৈ বিৰোধীৰ শক্তি বৃদ্ধিৰ লক্ষ্য। এবাৰ একেখন মঞ্চতে 18টা বিৰোধী সংগঠন ঐক্যবদ্ধ হোৱাৰ সম্ভাৱনা। 4 আগষ্টত গুৱাহাটী অভিৱৰ্তনত পৰিষ্কাৰ হ'ব বিৰোধী মঞ্চৰ শক্তি। লোকসভা নিৰ্বাচনৰ পিছত দেওবাৰে বিৰোধী ঐক্য মঞ্চই পাতিব প্ৰথমখন সভা। বিৰোধী ঐক্যৰ সংঘাতক লৈ বিতৰ্ক অব্যাহত থকাৰ সময়তে মঞ্চই আহ্বান কৰিছে এই সভা। বিজেপিৰ বিৰুদ্ধে সকলো বিৰোধী দল ঐক্যবদ্ধ হোৱাৰ সময়ৰ আহ্বান বুলি ক'লে বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক দুৰিণ জ্যোতি গগৈয়ে। যুঁজিবলৈ হ'লে এক হৈ যুঁজিব লাগিব আৰু একতাত শক্তি আছে, এই কথাৰ উমান আমি 24 নিৰ্বাচনত পাইছোঁ। গতিকে 26 নিৰ্বাচন, উপ নিৰ্বাচন সকলোতে বিৰোধী শক্তিয়ে একেলগে যুঁজি বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো গঢ়ি দিব লাগিব। সেইটোৱে মই ভাবোঁ যে সময়ৰ আহ্বান। বিজেপি আৰু AIUDFৰ বাহিৰে সকলো একলগ হোৱাটো উচিত বুলি News18ক জনালে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। এতিয়া বিজেপিক প্ৰতিৰোধ কৰিবৰ কাৰণে মই ভাবোঁ আমি আটাইবিলাক বিৰোধী দল, আমি প্ৰত্যেকেই, আমিতো কৈ আছোঁ চবেই একত্ৰিত হ'ব লাগে বুলি, আমিতো কৈ আছোঁ, কিন্তু প্ৰেক্টিকেলি কথাটো হৈছে কি যে একত্ৰিত হ'বলৈ হ'লে প্ৰত্যেকটো দলেই কিছুমান কথা বাদ দিব লাগিব। সেইটো যদি হৈ যায় তেতিয়াহ'লে সম্ভৱ, প্ৰত্যেকটো দলেই নিজৰ ক্ষুদ্ৰ দলীয় স্বাৰ্থটো বাদ দিব লাগিব। বিৰোধী ঐক্য অক্ষুণ্ণ থাকিব, আমি বিজেপিক হৰুৱাম, এই দাবী অখিল গগৈ। 4 আগষ্টৰ বিৰোধী ঐক্যৰ মঞ্চৰ সভাখনক অতি গুৰুত্বপূৰ্ণ সভা বুলি অভিহিত কৰে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। যোৱা লোকসভা নিৰ্বাচনৰ আমাৰ যিখিনি কথা বাৰ্তা আছিলে, যিখিনিক লৈ অলপ আমাৰ বেলেগ বেলেগ পাৰ্টিয়ে বেলেগ ফালেও গৈ উঠিছিলেগৈ, আমি সন্মিলিতভাৱে গোটেইখিনি মানুহ একলগ হ'ব পৰা নাছিলোঁ। সেই ইলেকশ্যনৰ এটা ৰিভিউ এটা হ'ব প্ৰথম কথা। দ্বিতীয় কথা, আগন্তুক উপ নিৰ্বাচন সম্পৰ্কে এটা আলোচনা হ'ব। 4 আগষ্টৰ বিৰোধী ঐক্য মঞ্চৰ সভাক লৈ আশাবাদী ভূপেন কুমাৰ বৰা। ভূপেন কুমাৰ বৰাৰ মতে 2026ৰ বিধানসভা নিৰ্বাচনত জয়ৰ লক্ষ্যেৰে বিৰোধী শিবিৰত অধিক দল অংশ ল'ব। সোণাৰীৰ পৰা হানচেং কোঁৱৰ আৰু নাজিৰাৰ পৰা নহুল কোঁৱৰৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম। ২৬ৰ যুঁজলৈ বিৰোধীৰ শক্তি বৃদ্ধিৰ লক্ষ্য। এইবাৰ একেখন মঞ্চতে 18টা বিৰোধী সংগঠন ঐক্যবদ্ধ হোৱাৰ সম্ভাৱনা। 4 আগষ্টত গুৱাহাটী অভিৱৰ্তনত পৰিষ্কাৰ হ'ব বিৰোধী মঞ্চৰ শক্তি। লোকসভা নিৰ্বাচনৰ পিছত দেওবাৰে বিৰোধী ঐক্য মঞ্চই পাতিব প্ৰথমখন সভা। বিৰোধী ঐক্যৰ সংঘাতক লৈ বিতৰ্ক অব্যাহত থকাৰ সময়তে মঞ্চই আহ্বান কৰিছে এই সভা। বিজেপিৰ বিৰুদ্ধে সকলো বিৰোধী দল ঐক্যবদ্ধ হোৱাৰ সময়ৰ আহ্বান বুলি ক'লে বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক দুৰিণ জ্যোতি গগৈয়ে। যুঁজিবলৈ হ'লে এক হৈ যুঁজিব লাগিব আৰু একতাত শক্তি আছে, এই কথাৰ উমান আমি 24 নিৰ্বাচনত পাইছোঁ। গতিকে 26 নিৰ্বাচন, উপ নিৰ্বাচন সকলোতে বিৰোধী শক্তিয়ে একেলগে যুঁজি বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো গঢ়ি দিব লাগিব। সেইটোৱে মই ভাবোঁ যে সময়ৰ আহ্বান। বিজেপি আৰু AIUDFৰ বাহিৰে সকলো একলগ হোৱাটো উচিত বুলি News18ক জনালে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। এতিয়া বিজেপিক প্ৰতিৰোধ কৰিবৰ কাৰণে মই ভাবোঁ আমি আটাইবিলাক বিৰোধী দল, আমি প্ৰত্যেকেই, আমিতো কৈ আছোঁ চবেই একত্ৰিত হ'ব লাগে বুলি, আমিতো কৈ আছোঁ, কিন্তু প্ৰেক্টিকেলি কথাটো হৈছে কি যে একত্ৰিত হ'বলৈ হ'লে প্ৰত্যেকটো দলেই কিছুমান কথা বাদ দিব লাগিব। সেইটো যদি হৈ যায় তেতিয়াহ'লে সম্ভৱ, প্ৰত্যেকটো দলেই নিজৰ ক্ষুদ্ৰ দলীয় স্বাৰ্থটো বাদ দিব লাগিব। বিৰোধী ঐক্য অক্ষুণ্ণ থাকিব, আমি বিজেপিক হৰুৱাম, এই দাবী অখিল গগৈ। 4 আগষ্টৰ বিৰোধী ঐক্যৰ মঞ্চৰ সভাখনক অতি গুৰুত্বপূৰ্ণ সভা বুলি অভিহিত কৰে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। যোৱা লোকসভা নিৰ্বাচনৰ আমাৰ যিখিনি কথা বাৰ্তা আছিলে, যিখিনিক লৈ অলপ আমাৰ বেলেগ বেলেগ পাৰ্টিয়ে বেলেগ ফালেও গৈ উঠিছিলেগৈ, আমি সন্মিলিতভাৱে গোটেইখিনি মানুহ একলগ হ'ব পৰা নাছিলোঁ। সেই ইলেকশ্যনৰ এটা ৰিভিউ এটা হ'ব প্ৰথম কথা। দ্বিতীয় কথা,
আগন্তুক উপনির্বাচন সম্পর্কে একটা আলোচনা হব। 4 আগস্টের বিরোধী ঐক্য মঞ্চের সভাক লৈ আশাবাদী ভূপেন কুমার বরা। ভূপেন কুমার বরার মতে 2026 বিধানসভা নির্বাচনত জয়ের লক্ষ্যে বিরোধী শিবিরত অধিক দল অংশ লব। সোনারীর পৰা হানসেং কোঁৱর আর নাজিরার পৰা নহুল কোঁৱৰৰ সহযোগত বিপুল বর্মনের রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।